ৰূপ ধাৰণ কৰিব বতাহে। হাই এলাৰ্ট জাৰি। প্ৰতি ঘণ্টাত 175 কিলোমিটাৰ বেগত আহিছে ঘূৰ্ণীবতাহ। অসমকে ধৰি উত্তৰ পূবত হ'ব প্ৰবল বৰষুণ। মোচা ঘূৰ্ণীবতাহে শুকুৰবাৰে ভয়ংকৰ ৰূপ লোৱাৰ সম্ভাৱনা আছে। এই ঘূৰ্ণীবতাহ প্ৰতি ঘণ্টাত 175 কিলোমিটাৰ পৰ্যন্ত বৃদ্ধি হৈ বাংলাদেশ ম্যানমাৰ উপকূলৰ ফালে আগবাঢ়ি যোৱাৰ সম্ভাৱনা আছে। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে বৃহস্পতিবাৰে এই তথ্য প্ৰদান কৰে। IMDৰ মতে সন্ধিয়া 5:30 ঘূৰ্ণীবতাহটো দক্ষিণ পূব বংগোপসাগৰৰ ওপৰেৰে পৰ্ট ব্লেয়াৰৰ পৰা প্ৰায় 520 কিলোমিটাৰ পশ্চিমে আৰু কক্সবজাৰৰ পৰা 1100 কিলোমিটাৰ দক্ষিণ পশ্চিমত থাকিব। দেওবাৰে এই ঘূৰ্ণীবতাহৰ প্ৰভাৱ যথেষ্ট বৃদ্ধি বুলি আশংকা কৰা হৈছে আৰু ইয়াৰ গতিবেগ 175 কিলোমিটাৰ প্ৰতি ঘণ্টাত হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যে সমূহ দাঁতি কাষৰীয়া অঞ্চলত সতৰ্কবাণী জাৰি কৰা হৈছে। ইয়াৰ প্ৰভাৱ উত্তৰ পূৰ্বাঞ্চলতো কিছু পৰিমাণে পৰিব। ইয়াৰ ফলত শনিবাৰে ত্ৰিপুৰা আৰু মিজোৰামত ভয়ংকৰ বৃষ্টিপাত হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ উপৰি নাগালেণ্ড, মণিপুৰ আৰু দক্ষিণ অসমত দেওবাৰে বৰষুণ হোৱাৰ সম্ভাৱনা আছে।